नमस्कार बंधुस पिपिस वर्ल्ड आन एटी ब्लग में आपको स्वागत जानसो आज ब्लग तो बहुत लेटके आरम्भ करूँ दिन तो शेष हबे हल प्राय राति साढ़े नौटा बजिले प्राय आम आज डिनार खाने समय हो गल आज डिनार स्पेशल एक ना आज अलग मटन खाओ खाओ लगे इन मन गई खाने जाने कि लकडाउन समय एवेलेबल ना कि সেইকাৰণে পৰিস্মিতে আজি বনালে আমাৰ ঘৰৰে কঠালৰ মুচি ঘৰতে কঠাল গছজোপা আছে তাৰে মুচি দুটামান বনালে খাবলৈ কেনেকুৱা হয় খাই লৈ আপোনালোকক জনাম আজি আমি জুতি ল'ম কঠালৰ মুচি হতে ভাত দাইল মুখৰ পানী আহি গৈছে বন্ধুসকল খাবলৈ মই যে বিৰাট ভাল পাওঁ কঠালৰ মুচি মাংসতকৈও বেছি ভাল লাগে বন্ধুসকল এয়া আমাৰ দিনা আহি গ'ল কঠালৰ মুচি এয়া একদম সিম্পলকে বনাইছে খাবলৈ কেনেকুৱা হয় খাই চাই লওঁ এয়া নেমু ভাত জলকীয়া এয়া চিজুৱান আৰু এয়া ইয়াত দাইল আছে দাইল কঁঠালৰ মুচি ভাজিখিনি আগত দাইলখিনি খাবলৈ মন যোৱা নাই এয়া আমাৰ পৰিস্মিতা তাই খাবলৈ আৰম্ভ কৰিয়েই দিলে চাওকচোন মোলৈ নৰখিলেই আৰু এইফালে আমাৰ মা খাই গ'লেই আমাক আমি চাৰিটা একেলগে খাইছোঁ দেউতাই আগতে খালে অকণমান খাই লওঁচোন বাৰু কেনেকুৱা হয় কম পৰিস্মিতা বনাইছা কিন্তু দেই তুমি বহুত ধুনীয়া বনাইছা গুড মৰ্ণিং ফ্ৰেণ্ডছ কালি আৰু ব্লগ কৰিবলৈ নহ'লে কালি ডিনাৰটো খাই ইমানেই ভাল লাগিলে তাৰপিছত ইমান টোপনি ধৰিলে শুই গ'লোঁ আজি আজি ৰাতিপুৱা উঠিলোঁ আজি নতুন এটা দিন পোনপ্ৰথমতে আপোনালোকক সবকে গুড মৰ্ণিং জনাইছোঁ তাৰপিছত এতিয়া সময় দেখিছেনে 11টা বাজিলে ৰাতিপুৱা উঠিলোঁ চাহ তাহ খালোঁ গা চাহ ধুলোঁ নিজৰ দৈনন্দিন কাম কিছুমান কৰিলোঁ তাৰপিছত ভাবিলোঁ আপোনালোকক দুটামান বস্তু দেখুৱাওঁ যি লকডাউনৰ সময়ছোৱাত মই কৰিছিলোঁ কৰিবলৈ বিশেষ একো নাই যিহেতু পাচলি দুটামান লগাইছিলোঁ ঘৰতে কিমাননো হৈছে ময়ো চাওঁ আপোনালোককো দেখাওঁ ব'লক চাওঁ এয়া গৰমত চাওকচোন বেঙেনা লেৰেলিয়ে গৈছেগৈ গৰমত গৰমত বেচেৰা বেঙেনাজোপা লেৰেলি গৈছে এটা বেঙেনা লাগিছে মাত্ৰ আৰু দেখাইছোঁ আপোনালোকক এয়া কেপচিকাম ফুলিছে এয়া আমি তিনিটামান খালোঁৱে এজোপা এজোপা বেঙেনা এইফালে কেপচিকাম লাগিছে আমি খালোঁ তিনিটামান এই ফুলিছে নতুনকৈ আৰু লাগিব এই বিলাহী দুজোপামান লগাইছোঁ আৰু ব'লক পিছফালে লৈ পিছফালে ভেন্দি দুজোপামান লগাইছোঁ তাকে দেখুৱাওঁ ব'লক আহক অকল এয়া আহি গ'লোঁ আমি পিছফালে এয়া চাওকচোন ভেন্দি লগাইছোঁ মই কেইজোপামান এয়া হৈছেই ভেন্দি পুলি কেইটামান লগাইছোঁ এয়া চাওক বেছি জেগা নাই তথাপিও লগাইছোঁ কেইটামান এয়া পালেং পাত কেইটামানো লগাইছোঁ এইফালে কিনাৰে কিনাৰে আৰু এইফালে কিনাৰে কিনাৰে এয়া জলকীয়া পুলি লগাইছোঁ 10-12টামান আছে ডাঙৰে হৈছে বাৰু আৰু সেইফালে চাং বনাই দিছোঁ তাত কোমোৰা পুলি এটা লগাইছোঁ তাকে আপোনালোকক দেখুৱালোঁ ঘৰত লগোৱা পাচলি খাবলৈ সোৱাদেই সুকীয়া হয় নহয়নে বাৰু লকডাউনৰ সময়ত ঘৰত সোমাই সোমাই বাহিৰত ওলাবলৈ মন নোযোৱা হ'ল ইমানেই গৰম ভিতৰলৈ সোমাই আহিলোঁ ইমান গৰম লাগিছে বাহিৰত ইমান চোকাকৈ ৰ'দটো ওলাইছে নহয় আৰু আমাৰ পৰিস্মিতাই কি কৈছে জানেনে তাই বনাইছে পানীপুৰি আজি আমি গৰমত পানীপুৰি খাম মজা লাগিব দেখাই আছোঁ আপোনালোকক এয়া বনি আছে আমাৰ আজি ফুচকা বহুত গৰম ইমান গৰমৰ মাজতো ইমান বেচেৰিয়ে কষ্ট কৰি বনাই আছে ফুচকা আমাৰ কাৰণে গৰমত টেঙা খাবলৈ মন গৈছে আৰু চবেই ফুলা ফুলা ফুচকা বনাই আছে
কি মজা লাগিব ফুচকা খাই এই গৰমত। আপোনালোকেও বনাই খাইছে চাগে, বনাই খাব, বহুত ভাল লাগে। অলপ কষ্ট হয়, চকচোন বেছিজনী ঘামি গৈছেগৈ একেবাৰে। বন্ধুসকল, এয়া পানীপুৰি আমি খাবলৈ লৈছোঁ। এয়া চাওকচোন, হাই ফ্ৰেণ্ডছ, মই পৰিস্মিতা আহি গ'লোঁ আপোনালোকৰ লগত অলপ কথা পাতিম বুলি। যিহেতু এতিয়া প্লাবন নাই, তেখেত অলপ ওলাই গৈছে কিছুমান ঘৰৰ বস্তু আনিবলৈ, মই ভাবিলোঁ অলপ আপোনালোকৰ লগত কথা পাতি লওঁ। মই বনাইছিলোঁ আজি ফুচকা, আপোনালোকে চাগে দেখিছেই, ফুচকা খাবলৈ বিৰাতে টেষ্টি হৈছিলে। ফুচকা বনাই লোৱাৰ লগতে মই বনালোঁ ভাত দাইল ভাজিও হৈ গ'ল। আজি নিৰামিষে হ'ব যিহেতু আজি সোমবাৰ, আমাৰ ঘৰ নিৰামিষ খায় সোমবাৰে। মই বনাই মেলি আজৰি হৈ আছোঁ। এতিয়া অকণমান ইমান গৰম লাগিছে যিহেতু, অলপমান ভাবিলোঁ বহি লওঁ আৰু লগতে আপোনালোকৰ লগত অলপ কথা পাতি লওঁ। বন্ধুসকল, আমাৰ চেনেলটো যিহেতু নতুন, আমাৰ এডিটিং কৰাও কিছুমান ক্ষেত্ৰত অকণমান খেলিমেলি হৈছে, তথাপিতো আপোনালোকে সেইবিলাক মন নকৰি যাতে আমাক অলপ মৰম দি যায়। আমি সপ্তাহত দুই তিনিটা ব্লগ দিবলৈ চেষ্টা কৰিম, সেইটো কুকিং ৰিলেটেডে হওক বা ডেইলী ব্লগেই হওক, আমি দি যাম। আপোনালোকে যাতে আমাৰ ভিডিঅ'বিলাক চাই আমাক মৰম আশীৰ্বাদ দিয়ে যেন, আৰু লগতে আমাৰ চেনেলটো গ্ৰ' কৰাত অলপ সহায় কৰে যেন। আগন্তুক আহিবলগীয়া ভিডিঅ'বিলাকক আপোনালোকক লগ পাম বুলি আশা ৰাখি আজি ব্লগটো ইয়াতে সামৰণি মাৰিলোঁ। যদি ভিডিঅ'টো শেষলৈকে চাই আছে তেনেহ'লে আমাৰ ভিডিঅ'টো লাইক কমেণ্ট লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। প্লিজ কিপ পিপিং আৱাৰ চেনেল। বাই বাই।